লাগে ভীম নিচিনা লাগে ৰাৱণ নিচিনা মানে মই ইজ্জত নাই দিয়া দেই এনেকুৱা হ'ব বিচাৰো মই নিজে হ'ব ইচ্ছা নাই কিন্তু মই নিতো মোৰ ছেড়া তো মই মোৰ গৌৰৱ কৰো ইয়া মই জুনি পাংগুৰি মোৰ চুলিটো বনি আছে আৰু মই কাম নহয় गुड मर्निंग सकुके मोर यूट्यूब चेनेल सोन पाहिर अन्य ब्लग लेके स्वागतम जानाइछो आरो आजि ब्लग टि खूब बेसि भाल पाबो आपनलोके साइ कारण आजि ब्लग टि मय आमार कलेजर इवेंट एटा देखुआम इवेंट बुली कोते फ्रेशर्स आजि ए बिखेय दिन तोर कारणे आमी आहिसु कलेजले आरो या मोर फ्रेंड दीक्षिता कलेजत ফ্রেশার্সক আদরিবর কারণে ওয়েলকাম গেট এটা বনাইছে আর খুব সুন্দরক বনাইছে আপনাদের কেনকা পাইছে কব আর সেই গেটটরে মানে সেকেন্ড ইয়ার স্টুডেন্ট সকলে ফ্রেশার্সক ওয়েলকাম করেছে এজনী এজনী স্টুডেন্টক বা লড়াও আছে বারো নাই বলে নক লড়ি সকলকে আর সম্পূর্ণ ভিডিওটিত আপনাদের চাই যাব বহুত বেশি ভাল লাগিব বলে আশা করছো সকলে বহুত বেশি কষ্ট করেছে বিশেষক কেগারিমান স্টুডেন্টে দিন রাত কষ্ট করেছে ক্রাফটিংর কাম করবলে বাকি গোটেই প্রোগ্রামটা মানে কেনেদরে চলাব বহুত বেছি কষ্ট কৰিছে আশা কৰিছো ভিডিওটি আপোনালোকে হেকলৈকে চাব আৰু আপোনালোকৰ মতামত জনাব আজি ভিডিওটি চাই আপোনালোকে কেনেকুৱা পাইছে আৰু মই কাম নহয়
বিএড সেকেন্ড ইয়াৰৰ ষ্টুডেণ্টসকলক দেখাই নাই, এবাৰ সকলোকে চাই লওক।
কৰাৰ মানুহে দেই, মানে কেমেৰাতহে ব্যস্ত আছো, কিন্তু মেইন ক্ৰেডিট গোজ টু দেম। তেওঁলোকে আৰু আছে দেই, অকল এই চাৰিটাক দেখালে মই গালি খাব লাগিব। সেইবিলাকে তেওঁলোকে মানে আজি চাৰি পাঁচদিনৰ আগৰ পৰাই, টেনশ্যনটো 15 দিন আগৰ পৰাই, কিন্তু সকলোৱে ইমান বেছি কষ্ট কৰিছে। থেংক ইউ ছ' মাছ। কেনেকুৱা লাগিছে আজি আমাৰ ফোন পাহিয়ে ইনফৰ্মেল ষ্টেজটো বহুত ধুনীয়াকৈ আগবাঢ়িছে। থেংক ইউ, ইমান ধুনীয়া ধুনীয়া ছোৱালী আজি। আমাৰ আচলতে এনেকুৱা দিন এটাৰ কাৰণে সকলোৱে ৰখি থাকোঁ, কাৰণ আমি কলেজলৈ সকলো চিম্পুলকৈ আহোঁ, কিন্তু এনেকুৱা দিন এটাতে আমি সুবিধা পাওঁ আচলতে সাজি কাচি আহিবৰ কাৰণে। আৰু আজি মই গোটেই ভিডিঅ'টো দেখুৱাইছোঁ সাজি কাচি। অদৈ এইপিনে এই ভাই বেয়া জমনি আছে, মানে কি ক'ম, সেইটোৱে কথা। আৰু কৰ্ম কৰা মানুহৰ হেনো ফটো ভিডিঅ'ত নাথাকে, শুনিছানে কথা এটা দাদা, যি মানুহে কাম কৰে সেই মানুহ কেমেৰা নাথাকে আছেনে। তাৰপিছত সম্পূৰ্ণ ভিডিঅ'টি আপোনালোকে চাব শেষলৈকে, আৰু আশা কৰিছোঁ ভিডিঅ' দিছে নিশ্চয় ভালেই পাব। ভাল লাগে দিয়াচোন, মানে ধুনীয়া বুলি নকয়ে, কোনোবাই ক'লে বিয়া ভাল লাগে মানে। ভাল ভাল, গোটেইখিনি ভাল, পাৰফেক্ট। থেংক ইউ, কেনেকুৱা লাগিছে আজি প্ৰগ্ৰেম? ভাল হৈছে। আৰু লগতে মোৰ চেনেল এটা আছে ঋষিকা বুলি আছে নামটো, চাব পাৰে যদি মানে ভাল লাগে, ছাবস্ক্ৰাইব কৰিব। আৰু ধুনীয়া ধুনীয়া ছোৱালীয়ে ধুনীয়া ধুনীয়া কথা ক'বলৈ শিকে, আৰু গতিকে তেওঁলোকক আগবঢ়াই নিব। আহা মাইনা, আজি গোটেই ভিডিঅ'টোৰ ক্ৰেডিট মই দিম এই মাইনা দীক্ষিতা, গোটেই সম্পূৰ্ণ ভিডিঅ'টি তাই হেল্প কৰিছে। আহা গিভ এ শ্বৰ্ট ব্ৰেক, শ্বি ইজ ভেৰি মাছ টেলেণ্টেড এণ্ড মোৰ ষ্ট্ৰং বন হয়, কাৰণ ষ্টেজত উঠাৰ আগলৈকে মই বহুত ভয় খাই আছোঁ। স্নিগ্ধা আছে, অলিম্পিয়া আছে, বা মাতিছিলোঁ আজি গৈ গৈ নামত পৰিলেগৈ, তেওঁলোকে ইমান বেছি ছাপৰ্ট কৰিছে আৰু মানে বহুত ফ্ৰেণ্ডলি হয়। শিৱসাগৰৰ ছোৱালী কেতিয়াবা লৈ যাবা, ভইচটো শুনক না, একচুৱেলি মই আজি অন কেমেৰা কৈছিলোঁ নহয়, মই ছিৰিয়াছলি এই ভইচটো বিৰাট ভাল পাওঁ, মানে মানে ভঙা ভঙা যে, তাই তেনেকুৱাই হয় মানে ভইচটো, চৰ্দি লগা নিচিনা ভইচ যে, ছিৰিয়াছলি আমাৰ মানে চৰ্দি লাগিলে এই ভইচটো হয়, গতিকে তোমাৰ ভইচটো মোৰ খুবেই প্ৰিয় হয়। ভালো লাগিছে আজি দেখিব, বেছিকৈ নকওঁ, ফুলি গ'লে আকৌ কলেজে ভাঙি থাকিব, ফ্ৰেণ্ড থাকিব লাগে এনেকুৱা। চাওক মোৰ কাৰণে এয়া পানী, এইটো খাম যে পানী লৈ আহিছে ক'ৰবাৰ পৰা, ডেটছ ৱাই চি ইজ মাই ফ্ৰেণ্ড ফ্ৰম ফাৰ্ষ্ট ডে অফ বি এড লাইফ। খালা বহুতৰ প্ৰশ্ন, ফ্ৰেচাৰ্ছত কি খোৱালে, কি খোৱাবি, কি খুৱাইছিল, গতিকে আটাইকে উত্তৰ দিছোঁ, আজি আমাৰ আছিলে চিকেন পোলাও, আৰু সাংঘাতিক টেষ্টি আছিলে খাবলৈ। আৰু দেখিছে নহয় ৰাতিপুৱাৰ পৰা একো খোৱা নাই, এইবিলাক কি ৰকমত খোৱাত ব্যস্ত, সকলোৱে ধুনীয়াকৈ খাইছোঁ। আৰু কেমেৰামানকো মানিছোঁ দেই, যোনে কেমেৰা কৰিছে, সাংঘাতিক কেমেৰা কৰিছে ভাই।
ভিডিওটি ইমানেই আছিলে, মই যিমানখিনি পারো অলপ অলপকৈ ক্লিপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু ভিডিঅ'টি অকণমান দীঘলীয়া হ'ল। ভিডিঅ'টি চাই আপোনালোকে কেনেকুৱা পাইছে প্লিজ এটা কমেণ্ট কৰি ক'ব, যদি ভাল পাইছে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। যদি আপোনালোকে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। গতিকে পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই সোনবাহিয়া লৈছোঁ বিদায়। লাভ ইউ অল, টেক কেয়াৰ, জয় আই অসম, বাই বাই।